শব্দটো হৈছে আৰবী শব্দ ইয়াৰ অসমীয়া অৰ্থ হৈছে আধ্যাত্মিক দিশৰ শীতল এখন দলিচা য'ত আধ্যাত্মিক জ্ঞানৰ দ্বাৰা পৰিপুষ্ট হৈ ইছলামৰ যিটো ধাৰা ইছলামৰ যিটো সংস্কৃতি পৰম সৃষ্টিকৰ্তা পোৱাৰ যিটো ৰাস্তা বা পথ ই আধ্যাত্মিকতাৰ মাধ্যমেৰে আহে প্ৰথম কথা আৰু আধ্যাত্মিক জ্ঞানটোৰ দ্বাৰা পৰিপুষ্ট ব্যক্তিসকলেহে এই অনুষ্ঠানটো পৰিচালনা কৰিব পাৰে আমাৰ বছৰৰ আটাইতকৈ শ্ৰেষ্ঠতম মাহটো হৈছে ৰমজান মাহ ৰমজান মাহৰ ভিতৰত আটাইতকৈ উৎকৃষ্ট ৰাতি এটা আছে লাইলাতুল কদৰকৈ আৰু আটাইতকৈ পুণ্যৰ মাহ বুলি এইটোকে আমাৰ আধ্যাত্মিক ইছলামত ঘোষণা কৰিছে সেইহেতু এই মাহটোৰ শেষৰ দহটা দিন থাকে যি দহটা দিনত আমাৰ সকলো মছজিদত একো একোজন ব্যক্তিক শেষৰ দহদিন নিশা তাত যাপন কৰে থাকে সেই ৰজনীতেই কোনোবা এটা ৰাতি স্বৰ্গদূত জিব্ৰাইল এঞ্জেল অফ গড আহে বুলি কয় আৰু তেখেতে মানুহৰ যিটো মনস্কামনা সম্পূৰ্ণ কৰি গৈ পেলাই সৰ্বগুণে গুণমান দয়াৰ মহান সৃষ্টিকৰ্তা গৈ পেলাই কয়গৈ সেই ৰাতিটো নিৰ্দিষ্টতা নোহোৱাৰ কাৰণে শেষৰ দহদিন প্ৰত্যেক মছজিদত থাকে শানকাখিনি হ'ল আধ্যাত্মিক আমাৰ যিসকল গুৰু যিসকল এই আধ্যাত্মিক জ্ঞানেৰে পৰিপুষ্ট তেখেতসকলৰ দ্বাৰা এই শানকাবিলাক অনুষ্ঠিত কৰা হয় মই আগতেই কৈ গৈছোঁ যে আধ্যাত্মিক তেওঁ শীতল দলিচা উচ্চসিক্ত নয়ন আৰু সিক্ত হৃদয়ৰ মাধ্যমত পৰমচৰ্যত ধ্যান কৰা যায় এই ধৰিত্ৰীৰ বুকুত থাকি যেন আমি কিবা এটা পাইছোঁ বিচাৰি সেইকাৰণে সহস্ৰজনে আহি পেলাই এই সাধু পুৰুষবিলাকৰ লগত আমি এখেতলক মানে পীৰ বুলি কওঁ সন্ত পুৰুষ বুলি কওঁ তেওঁলোকৰ লগত আহি গোটেই দহদিনটো থাকেই কিছুমানে শানকাথত কিন্তু দহদিন নহয় চল্লিছ দিন ইয়াত থাকে আৰু সেই ঠাইকৈ বাহিৰলৈ নাযায় সেইটো এটা ধাৰা সেইটো এটা নীতি সেইটো এটা মানে আমাৰ পৰিকাঠামো যিটোৰ মাধ্যমত আমাৰ আধ্যাত্মিক জ্ঞানৰ পৰিপুষ্ট ব্যক্তিসকলে এই মাহটোৰ তাৎপৰ্য আমাৰ সংবিধান কোৰাণৰ তাৎপৰ্য আমাৰ বিশ্বনবী হজৰত মহম্মদৰ লগত যিটো ধাৰা এই ধাৰাটোৰ উপকৃষ্ট হ'ব পাৰে আৰু তাৰ মাধ্যমে নিজৰ লগতে আনৰো উত্তৰ কামনাৰ এটা থল থাকে সুন্দৰভাৱে